হেল্ল' এণ্ড ৱেলকাম বেক গাইজ আৰু আজি কথা পাতিম আপোনালোকে হয়তো থানলৈ দেখি গম পাইছেই আৰু কথাটো সঁচাও হ'ব পাৰে আপোনালোকে দিবও লাগিব পাৰে দহ হাজাৰ টকা আপোনালোকে জৰিমনা ভৰিব লাগিবও পাৰে কি জৰিমনাটো কিয় সেই কৈ দিওঁ আপোনালোকে যদি এতিয়ালৈকে আপোনালোকৰ আধাৰ কাৰ্ড আছে আৰু পান কাৰ্ড আছে সেইখন এতিয়ালৈকে আপোনালোকে লিংক কৰা নাই এখনৰ লগত আন এখন লিংক কৰা নাই তেনেহ'লে আপোনালোকে হয়তো দহ হাজাৰ টকা যিটো ফাইন বুলি কোৱা হয় বা জৰিমনা দিবও পৰা হ'ব পাৰে আৰু এইটো লিংক কৰাৰ লাষ্ট ডেট হৈছে ত্ৰিছ জুন ত্ৰিছ জুনৰ ভিতৰত আপোনালোকে এইখন লিংক কৰিবই লাগিব আৰু এইখিনি যদি আপোনালোকে এই নিউজটো ভালদৰে পঢ়িব বিচাৰে মই লিংকটো দি দিম ডিছক্ৰিপশ্যনত তাৰ পৰা আপোনালোকে জাষ্ট পঢ়িব পাৰিব লিংকটো মই ইমানখিনি পঢ়ি নুশুনাওঁ কাৰণ ভিডিঅ'টো দীঘল হৈ যাব আৰু এতিয়া আপোনালোকে দেখুৱাই দিওঁ কেনেকুৱালৈকে কেনেকৈ আপোনালোকে পান কাৰ্ড আৰু আধাৰ কাৰ্ডে লিংক কৰিব জাষ্ট আপোনালোকে চিম্পলি কি কৰিব যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব আপোনালোকৰ ফ'নৰ পৰা ক্ৰম ব্ৰাউজাৰটো ভাল হ'ব ক্ৰম ব্ৰাউজাৰটো অপেন কৰি ক্ৰম ব্ৰাউজাৰটো অপেন কৰি জাষ্ট আপোনালোকে ছাৰ্চ ইয়াত ইনকাম টেক্স লিখি পেলাই ইনকাম টেক্স বুলি চাৰ্চ কৰি দিব ইনকাম টেক্স টেক্স বুলি চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেধৰণে এটা ইণ্টাৰভেচ আহিব আৰু ইয়াত আপোনালোকে প্ৰথম যিটো লিংক দেখা পাই আছে ইনকাম টেক্সৰ সেইটোত আপোনালোকে ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত যিটো ইনকাম টেক্সৰ অফিচিয়েল ৱেবছাইট হয় সেইটোৰ হোম পেজত লৈ আহিব আৰু সেইটোত আপোনালোকে এটা পপ আপ পাব সেই প্ৰপ আপটো ইয়াত কাটি দিব কাটাৰ পিছত আপোনালোকে এইটো আপোনালোকে চাওক এইফালে বাওঁফালে লিংক আধাৰ বুলি এটা অপশ্যন দেখা পাই আছে ইয়াত কুইক লিংকৰ তলত চাৰি নম্বৰত আছে লিংক আডাৰ তাত ক্লিক কৰিব তাত ক্লিক কৰিলে আপোনালোকৰ লিংক আডাৰৰ যিটো লিংক কৰিবলগীয়া যিটো যিটোখিনি ফিল আপ কৰিব লাগে সেইখিনি লৈ আহিব ইয়াত চাওক আপোনালোকক দেখুৱাই দিয়া আছে ইয়াত পান কাৰ্ড দিব লাগে পান কাৰ্ডৰ নাম্বাৰটো প্ৰথমতে দিব লাগিব আপোনালোকে ইয়াত পান কাৰ্ডৰ নাম্বাৰ দ্বিতীয়তে আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰ আৰু তৃতীয়তে আপোনালোকে যিটো আধাৰ কাৰ্ডত যেনেধৰণে নাম আছে ইয়াত দিব চাব আধাৰ কাৰ্ডৰ বা ডেট অফ বাৰ্থ পান কাৰ্ডৰ ডেট অফ বাৰ্থ নেম চব একেই হ'ব লাগিব নহ'লে এইটো লিংক কেতিয়াও নহয় হয়তো আপোনালোকে পান কাৰ্ড শুদৰণি কৰিব লাগিব নহ'লে আধাৰ কাৰ্ড শুদৰণি কৰিব লাগিব তাৰপিছত এই তিনিটা ফিল আপ কৰাৰ পিছত পান কাৰ্ড নাম্বাৰ আধাৰ কাৰ্ড নাম্বাৰ আৰু আধাৰ কাৰ্ডত যেনেকৈ নাম আছে সেইটো দিয়াৰ পিছত আপোনালোকে আই এ বি টু ভেলিড মাই আধাৰ ডিটেইলছ উইথ যিটো অপশ্যন আছে সেইটোত আপোনালোকে টিকমাৰ্ক দিব আৰু এইটো টিক মাৰ্ক কৰাৰ পিছত আপোনালোকে ইয়াত আপোনালোকে কুপচাৰ ক'ডটো দিব ইয়াত কেপচাৰ ক'ৰ্ডটো সুন্দৰকৈ দি দিব ইয়াত যিখিনি আছে কিউ এন ইয়াত টকা কেপচাৰ ক'ৰ্ডটো ইয়াত ভগাই দিব সুন্দৰকৈ তাৰপিছত আপোনালোকে কি কৰিব তলপিনে আহিব আহি পেলাই লিংক আধাৰটোত অপশ্যনত ক্লিক কৰি দিব মই গোটেইখিনি ফিল আপ কৰি দিওঁ তাৰপিছত লিংক আধাৰত ক্লিক কৰি দিম যেতিয়াই লিংক এডাল আপোনালোকে ফিল আপ কৰি ক্লিক কৰি দিব তেতিয়া আপোনালোকে এইটো লিংকৰ কাৰণে পঠিওৱা হৈ যাব মানে এইটো লিংক কৰাৰ কাৰণে আপোনালোকে ৰিকুৱেষ্ট কৰি দিছে ৰিকুৱেষ্টটো যাব তাৰপিছত এইটো লিংক হৈছে নে নাই সেইটো ষ্টেটাছ লগে লগে চেক কৰিব নহ'লে এইটো আপোনাৰ এটা ডাঙৰ ভুল হ'ব লগে লগে ষ্টেটাছটো চেক কৰিব ঠিক লিষ্ট এটা আছোঁ চেক কৰাৰ কাৰণে আপোনালোকে কি কৰিব এইটো হোমত ক্লিক কৰিব হোম যিটো দেখা পাইছে বা অফিচিয়েল ৱেবছাইটটোত আকৌ এবাৰ সোমাব আকৌ এবাৰ এইটো ইনকাম টেক্স চাৰ্চ কৰি আকৌ এবাৰ যাব গৈ পেলাই আপোনালোকে কি কৰিব চাব মই অফিচিয়েল ৱেবছাইটৰ যিটো হোম পেজ হয় তাত গৈছোঁ আৰু ইয়াত এটা পপ আপ আহিব এই প্ৰপ আপটো আপোনালোকে কেঞ্চেল কৰি দিব আৰু কেঞ্চেলটো কৰাৰ পিছত আপোনালোকে আকৌ লিংক আধাৰ যিটো অপশ্যন দেখা পাইছে তাত ক্লিক কৰিব আৰু তাত ক্লিক কৰাৰ পিছত আপোনালোকে চাওক ইয়াত এটা অপশ্যন দেখা পাই আছে ক্লিক হেয়াৰ টু ভিউ ষ্টেটাছ ইফ ইউ অলৰেডি ছাবমিটেড লিংক আদাৰ ইছ ৰিকুৱেষ্ট তেনেহ'লে যদি আপুনি অলৰেডি ৰিকুৱেষ্ট কৰিছিলে এইটো একচেপ্ট হৈছে নে নাই সেইটো চেক কৰিবৰ কাৰণে ক্লিক হেয়াৰত ক্লিক কৰিব ক্লিক হেয়াৰত ক্লিক কৰাৰ পিছত আপোনালোকেও দুটা অপশ্যন আহিছে এটা পান ডিটেইলছ দিব আৰু আধাৰ ডিটেইলছ দি লিংক বিউ আধাৰ ষ্টেটাছত ক্লিক কৰিব তেতিয়া আপোনালোকে দেখুৱাই দিব এইটো লিংক হৈছে নে নাই চ' আজিকালি কাৰণে ভিডিঅ'টো ইমান আজি মিলি আছোঁ হোৱা ভিডিঅ' তেতিয়ালৈকে বাই বাই টেক ইউৰ